শুন আপোনালোকে পাই থাকিব তেন লাজি লৈ মু ঠিক আছে কাটি আজি পান আমার জোর কাটি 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 ভাল পোনে মু কোয়া না ভাল পাও বুঝি কোয়া না चालक बहुत लेजी गति के देरी कानो गई हेलो फ्रेंड्स सकुके पुनर्बार नतुन ब्लग ले स्वागत तुम जी कौन क्या निकी क्या क्या चालक बहुत लेजी गति के देरी एतिया कत जाओ नजानो गई आसो चालके जलेके नि तलेके जाम कत निबा आजि आमाक ब्रह्मपुत्र चालके नजाने क्या कत निबा क्या हाईवे लखरार फाले गई आसो मेन डेस्टिनेशन तो स्थिर हुआ ना कत जाने बोलक गई थकते आपनको गम पाई गई थको भिडिओ चाहिए बोलक खुरेरे दिया ना प्रेरणा इयारे खाबो तिरुआना प्रेम रोजु पाखोना गीतेरे खुरेरे इयारा बेरेरे प्रणयर सोबि आकाना मनरे खुमुन बुर हो कुछ जगह लो गुदे तू हां जितै कुछ जगह दुर गरि तू देता है सानु तो देता है कोले आनी आसे कुपन मारो और भाई गड़चुक पार हलो डिसिशन हुआ ना बोला फाइनली आमार डिसिशन होल आमी एटा जाबोले ओलाइसो दीपर बिलर पारले हेकारने आमी गड़चुकर पा हुमाय आहिलु पामोहिले जोआ रास्तातु दि तेने होले बोलक गय थाकक आमार लगते दीपर बिलर पारलै ताते गय एकेबारे लग पाम आरो लगते इ खूब धुनिया रास्तातु उपभोग करक बिराते धुनिया हय रास्तातु तले रास्तातु उपभोग करि करि आमार लगते गय थाकक बोलक অবশেষত আহি আমি পালোহি দীপৰ বিলৰ পাৰ এখিনি সোমাই কিবা এটা মানে শান্তি অনুভৱ কৰি দিছিলো গাড়ীৰ ভিতৰৰ পৰাই আসলতে চাৰিওফালে সেউজীয়া এটা পৰিৱেশ এনেকুৱা সেউজীয়া গছ-গছনিবোৰ দেখাৰ লগে লগে চকুকেইটাও শান্তি অনুভৱ কৰে নহয়নে বাৰু তাৰোপৰি নীলা আকাশ তলত নীলা পানী ৱাও কি সুন্দৰ পৰিৱেশ আৰু তাতে জি ইমান ধুনীয়া এটা ঠাণ্ডা বতাহ দি আছিলে নহয় গাড়ীৰ দুৱাৰ খিৰিকিবিলাক সব খুলি দিছিলোঁ গ্লাছবোৰ আৰু ধুনীয়া এটা ঠাণ্ডা বতাহ সোমাইছিলে বহুত ভাল লাগিছিলে এইখিনি সময় আমি বহুখিনি সময় গাড়ীৰ ভিতৰৰ পৰাই চাই আছিলোঁ গাড়ীৰ ভিতৰে বহুত দূৰলৈকে গৈছিলোঁ তাৰ পৰাই অকণমান আপোনালোকলৈ ক্লিপ আগবঢ়াইছোঁ চাওকচোন খুব ধুনীয়া পৰিৱেশ গাড়ীৰেই চালোঁ বহুতখিনি তাৰ মাজতে দেখা পালোঁ এজাক মহ চাওকচোন
আচলতে গৰমটো বহুত আছিলে আৰু গৰমৰ কাৰণে সিহঁতি পানীত তেনেকৈ নামি পেলাই ঘাঁহ বিচাৰি ফুৰিছিল খুব সম্ভৱ। ল'ৰায়ো মহ চাক দেখি পেলাই বহুত ভাল পালে আৰু মহ আচলতে সি দেখাই নাছিলে, এয়া প্ৰথম দেখিছে এনেকৈ ওচৰৰ পৰা একদম এজাক মহ। আৰু এইখিনি মহ আপোনাৰ প্ৰতিপাল কৰাটোতো কম ডাঙৰ কথা নহয় ন, এখন ঘৰ বা কেইবাঘৰো মিলি পেলাই চাগে ৰখা মহ, কাৰণ এখন ঘৰত ইমানখিনি মহ থাকিব নোৱাৰে। এইধৰণে ইমানজাক মহ প্ৰতিপাল কৰাটো সাংঘাতিক কথা, দেখিবলৈ সঁচাকৈ ভাল লাগিলে, বহুত দিনৰ মূৰত এনেকৈ দেখা পালোঁ। এতিয়া বলক আমাৰ লগতেই গাড়ীৰ ভিতৰৰ পৰাই দীপৰ বিলৰ পাৰৰ খুব সুন্দৰ প্ৰাকৃতিক দৃশ্য উপভোগ কৰক। গাড়ীৰ পৰা নামি ললো, গাড়ীখনৰ পৰা নামি যে কেনেকুৱা এটা শান্তি অনুভৱ কৰিছিলো মই সেইটো এতিয়া আপোনালোকক মুখেৰে প্ৰকাশ কৰি বুজাব নোৱাৰিম। আচলতে বন্দী চৰাই এজাকক যেতিয়া মুকলি কৰি দিয়া হয় ন, তেতিয়া সিহঁতে যিটো ফিল কৰে চাগে, আমাৰো গতিটো তেনেকুৱা হৈছিলে। ইমান দিন ঘৰৰ ভিতৰত আবদ্ধ হৈ থকা নিচিনাই দিয়কচোন, এতিয়া ওলাই আহি বহুত মুকলি অনুভৱ কৰিছিলো। তাতে ইমান সুন্দৰ পৰিৱেশ, খুব ধুনীয়া বতাহ, কোনো কৃত্ৰিমতা নাই এইটো বতাহত, পানীৰ খুব ধুনীয়া শব্দ বৈ থকাৰ ধুনীয়া শব্দ, ওপৰৰ আজি আকাশখনো মানে বহুত ধুনীয়া এটা ৰং কৰি আছিলে, বহুত ভাল লাগিছিলে। পৰিৱেশটোৰ মাজত বিলীন হৈ পৰিছিলোঁ, মানে খুব ভাল লাগিছিলে। এতিয়া মই ভিডিঅ'টোত আপোনালোকক কি দেখুৱাব পাৰিছোঁ নাজানো, বা আপোনালোকে কি দেখিছে নাজানো, কিন্তু পৰিৱেশটো সঁচাকৈ খুব ধুনীয়া আছিলে আৰু খুব ধুনীয়াকৈ উপভোগ কৰিলোঁ আমি সেই সময়খিনি। এইফালে হাজবেণ্ড গৈছে মাছ চাবলে, কিবা কিবি মাছ ওলাই আছে। দীপৰ বিল আহিলেতো নৰ ইয়াৰ মাছৰ সোৱাদেই সুকীয়া হয়। এয়া গৈছে বিচাৰি পেলাই কিবা মাছ পায় নেকি। আৰু আমাৰ মো কি কৰি আছা, কি কৰিছা? দেউতা আহিব মাছ কিনিব কৈছে, তুমি কোৱা নাছিলা মাছ আনিবা বুলি, কৈছিলা নাই? তুমি নাই কোৱা, মাস্কটো মাৰি থাকিলে যে মোৰ বহুত চাফকেশ্যন হৈ যায়। আপোনালোকৰ হয়নে বাৰু তেনেকুৱা? আৰু এইফালে আমাৰ ছাৰ, এয়া হৈছে বাপেকৰ পুতেক, মাকৰ পুতেক নহয়, ইমানেই বেছি বাপেকক ভাল পায়, এনি টাইম বাপেকৰ লগতে থাকিবলৈ লাগে। এতিয়া বাপেকক বিচাৰি এয়া হাবা থুৰি খাই আছে, বাপেক কলে গ'ল ন। মোক তুমি বেছিকে কাক ভাল পোৱা? আৰু মোক বা তোমাক মামু কোনে খুৱাই দিয়ে হয়নে, চোলা কোনে পিন্ধাই দিয়ে? আৰু মই নিদিওঁ বাৰু, হ'ব মই নিদিওঁ ন, পটি কোনে চাফা কৰি দিয়ে? দেউতাই? বাৰু ঠিক আছে হ'ব, মই মনত ৰাখিম। সঁচাটো তুমি মোক ভাল নোকোৱা, সঁচাটো সঁচা? ঠিক আছে কাটি, আজিৰ পৰা নামাটো আৰু কাটি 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 কাটি। ভাল পোৱা নে মোক? পোৱা না ভাল পাওঁ বুজি, পোৱা না পোৱা না, কিমানখিনি ভাল পাওঁ মোক, তুমি কিমান কণ ভাল পোৱা, কিমান কণ ভাল পোৱা, কিমান কণ ভাল পোৱা? লাগিছে তেওঁ নকয়, কি ভাল বাপেককহে পায়, একদম বাপেকৰ পুতেক সি। বহুত বেছি গৰম লাগিছে এতিয়া, বতাহটো কোনো বিৰাট ধুনীয়া দি আছে, সেইকাৰণে ভাল লাগিছে আহি পেলাই। আৰু আজি ৰাতিপুৱা আহোঁতে ভালদৰে ব্ৰেকফাষ্টটো কৰি আহিছোঁ ঘৰত, আৰু সোনকালে ঘৰো পাবগৈ লাগিব যিহেতুকে কাৰ্ফিউ আছে। তাৰপিছত গৈ দুপৰীয়া ভাত পানী বনোৱা কৰা, এতিয়া তাত চব কৰোণা আছে গতিকে বন্ধ, সোমাব নিদিয়েতো, মৰহা মাছ ওলোৱা ভালে কৰিলে তেনেহ'লে, খাই ভাল নালাগিব ন। এয়া উৎপাত কৰি কৰি পেলাই দেউতাকৰ লগত গ'ল মন্দিৰত বা ওচৰৰ পৰা সেৱা কৰিবৰ কাৰণে, বোলে মই ইয়াৰ পৰাই সেৱা জনাইছো। শ্ৰী শ্ৰী ভাঙৰা গোসাঁই মন্দিৰ,
দেওচাতাল দীপৰ বিল নৱনিৰ্মিত ধুনীয়া মন্দিৰ ভাগ। এই সেৱা কৰিলে সি মন্দিৰ দেখিলে কেতিয়াও নৰয়, সেৱা এটা কৰিব লাগে তাক। সেৱা কৰিলাম, সেৱা কৰিলানে? কাক দেখিলা তাত? মা ভাল জানো মাছটো? সৰু নে ডাঙৰ? তুমি খোৱা যদি আনা। মাছ আনিবলৈ গৈছে ছাৰ। বহুত দিনৰ মূৰত এনেকে ওলাই আহি আজি সঁচাকৈ বহুত ভাল লাগিলে। আৰু বিশেষকে পৰিৱেশটো বিৰাট ধুনীয়া, ইমান যান্ত্ৰিকতাৰ মহানগৰীৰ মাজৰ পৰা এনেকুৱা অকমান সময় ওলাব পাৰিলে ভাল লাগে ন। সবফালে সেউজীয়া আকাশ, পানী, ধুনীয়া পৰিৱেশ। নমো চুইচ চুইচ কি মানে তাৰমানে কি? টুৰিষ্ট টুৰিষ্ট প্লেচ এখন ন? জানো আৰু, বুজি পোৱা নাই আৰু কি কৈছে। বাৰু ঠিকে আছে, এতিয়া আৰু ব্লগটো ইমানতে শেষ কৰিছো, বেছি দীঘলীয়া নকৰো। তেনেহলে যদি আপোনালোকৰ ভিডিঅটো চাই আজি ভাল লাগিল তেনেহলে লাইক কমেন্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি কোনোবা নতুন ভিউৱাৰ্ছ আহিছে তেনেহলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব। তেনেহলে আজিলৈ আহিছো পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে, আকৌ লগ পাম। বাই বাই।